নমস্কাৰ, আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা। আলফা স্বাধীনৰ ধাৰাবাহিক কোটাঘাটৰ পিছত ডিজিপি জিপি সিঙৰ জৰুৰী বৈঠক, এখনৰ পিছত আনখন বৈঠক। ডিজিপিৰ আলফা স্বাধীনৰ বিৰুদ্ধে অধিক তৎপৰ হোৱাৰ নিৰ্দেশ, তালাচী নাকা চেকিং তীব্ৰতৰ কৰাৰ নিৰ্দেশ, বৃদ্ধি কৰা হৈছে ডিজিপিৰ নিৰাপত্তা ব্যৱস্থা। উজনিৰ সকলো এছপিৰ সৈতে বৈঠক, বৈঠকত উপস্থিত গুৱাহাটীৰ আৰক্ষী শীৰ্ষ আৰক্ষী বিষয়াও, বৃদ্ধি কৰা হৈছে ডিজিপিৰো নিৰাপত্তা ব্যৱস্থা, গুৱাহাটীত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। দিশপুৰ ভূমি কেলেংকাৰীৰ অগ্ৰিম জামিন নাকচ উপ পঞ্জীয়ক ৰঞ্জিত চৌধুৰীৰ। কামৰূপ উপায়ুক্ত কাৰ্যালয়ৰ উপ পঞ্জীয়ক আছিল চৌধুৰী। মাটিৰ কেইবাখনো ভুৱা চুক্তিত স্বাক্ষৰ কৰিছিল ৰঞ্জিত চৌধুৰী। ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চৰ জেৰাৰো সন্মুখীন হৈছিল চৌধুৰী। গড়চুক থানা 324/2023 নম্বৰৰ গোচৰত বিচাৰিছিল জামিন। চৌধুৰীক সকাহ নিদি এইচ চি এ তলব কৰিলে কেছ ডায়েৰী। জামিনৰ বিৰোধিতাৰে লোক অধিবক্তা মাখন ফুকনৰ তীব্ৰ যুক্তি। অন্তৱৰ্তীকালীন অগ্ৰিম জামিন লাভ নিহাৰেন্দ্ৰ থাউছেনৰ। কামৰূপ মেট্ৰ'ৰ আয়ুক্ত কাৰ্যালয়ৰ পূৰ্বৰ উপ পঞ্জীয়ক আছিল থাউছেন। আছুৰ নৱনিৰ্বাচিত কমিটীৰ শপত গ্ৰহণ, গুৱাহাটী বিশ্ববিদ্যালয়ত আছুৰ শপত গ্ৰহণ অনুষ্ঠান। শপত ললে আছুৰ 61জনীয়া কমিটীয়ে। প্ৰসন্ন নাৰায়ণ চৌধুৰীৰ প্ৰেক্ষাগৃহত অনুষ্ঠান। মহানগৰী দি দুপুৰতে চিলনিচৰ সন্ত্ৰাস, কটাবাৰী তিনিআলি তিনি দুৰ্বৃত্তৰ কাহিনীলে এগৰাকী শিক্ষয়িত্ৰীৰ মোবাইল, স্কুটিত অহা তিনি দুৰ্বৃত্তৰ কাহিনীলে শিক্ষয়িত্ৰীগৰাকীৰ মোবাইল, গড়চুকৰ দিশে পলায়ন কৰিছে দুৰ্বৃত্তৰ দলটোৱে, ভুক্তভোগী মহিলাগৰাকী দদৰা হাইস্কুলৰ শিক্ষয়িত্ৰী। শিশুকন্যা কোলা তুলি বেটি বচাও বেটি পঢ়াও মিছন শক্তিৰ সজাগতা ৰেলীত অংশগ্ৰহণ। বৰপেটাৰ জিলা আয়ুক্ত আয়ুষ গাৰ্গৰ জিলা প্ৰশাসনৰ উদ্যোগত বৰপেটাত অনুষ্ঠিত সজাগতা ৰেলীত অংশ লৈ জিলা আয়ুক্ত আয়ুষ গাৰ্গে কন্যা শিশুৰ সুৰক্ষা আৰু পঢ়া শুনাৰ জৰিয়তে উপযুক্ত নাগৰিক গঢ়ি তোলাৰ আহ্বান জনাইছে। জিলা প্ৰশাসনৰ সহযোগত আয়োজন কৰা সজাগতা ৰেলীয়ে সমগ্ৰ বৰপেটা চহৰ পৰিভ্ৰমণ কৰি কন্যা শিশুৰ সুৰক্ষাৰ বাবে ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ প্ৰয়াস চলায়। ৰেলীত অংশ লৈ জিলা আয়ুক্তগৰাকীয়ে কন্যা শিশুৰ সুৰক্ষাৰ বাবে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা কাৰ্যসূচী অনুসৰি জিলা প্ৰশাসনে গাঁৱে গাঁৱে প্ৰচাৰ চলাব বুলিও প্ৰকাশ কৰে। গুৱাহাটীৰ আলফা স্বাধীনৰ কেডাৰ গ্ৰেপ্তাৰক লৈ প্ৰতিক্ৰিয়া সংগঠনটোৰ। ধৃত তিনি যুৱক আলফা স্বাধীনৰ সদস্য নহয় বুলি দাবী আলফা স্বাধীনৰ। সংবাদ মাধ্যমলৈ আলফা স্বাধীনৰ বিবৃতি, আৰক্ষীয়ে নিজৰ ব্যৰ্থতা থাকিবলৈ নিৰীহ যুৱকক গ্ৰেপ্তাৰ কৰিছে বুলি মন্তব্য আলফা স্বাধীনৰ। ডিব্ৰুগড় বিমানবন্দৰৰ বৃহৎ পৰিমাণৰ নিষিদ্ধ চেং মাছ উদ্ধাৰ, বন বিভাগে অভিযান চলাই জব্দ কৰিছে মাছখিনি। প্ৰায় 700টা চেং মাছ উদ্ধাৰ কৰিছে বন বিভাগে। মাছখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য 4 কোটি টকা। কাৰ্গো বিমানেৰে বহিৰাষ্ট্ৰলৈ সৰবৰাহৰ চেষ্টা। অসম সাহিত্য সভাৰ 107 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস। তিনিচুকীয়া জিলাৰ সাহিত্য সভাৰ উদ্যোগত আৰু লিডুৰ শাখা সাহিত্য আতিথ্যত লিডু বজাৰ হাইস্কুল খেলপথাৰত আজিৰে পৰা 7দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে। প্ৰথমদিনা অসমৰ বিভিন্ন প্ৰান্তৰ কবিৰ অংশগ্ৰহণেৰে কবি সমাৰোহ, লগতে গ্ৰন্থমেলা আৰু প্ৰদৰ্শনীৰ দ্বাৰ অনুষ্ঠান কৰা হয়। 7দিনীয়া কাৰ্যসূচীত সদৌ অসম ভিত্তিত মুকলি তৰ্ক প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা, ৰচনাৰ উপৰিও অন্তিম দিনা কাৰ্যসূচীত 107খন পতাকা উত্তোলন কৰিব অসম সাহিত্য সভাৰ সভাপতিয়ে। প্ৰথমবাৰৰ বাবে মধ্যপ্ৰদেশ বিধানসভাৰ পৰা আঁতৰাই দিলে প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ প্ৰতিকৃতি। নেহৰুৰ প্ৰতিকৃতিৰ ঠাই লগোৱা হৈছে ডঃ বি আৰ আম্বেদকাৰৰ প্ৰতিকৃতি। কংগ্ৰেছৰ অভিযোগ যে বিজেপিয়ে নেহৰুৰ ইতিহাস মুচি পেলাব বিচাৰিছে। নগাঁও সমষ্টিৰ টিকটক লৈ প্ৰদেশত হাই ভল্টেজ নাটক চলি থকাৰ সময়ছোৱাতে এইবাৰ আন এক বিস্ফোৰণ ঘটালে কলিয়াবৰ সাংসদ গৌৰৱ গগৈয়ে। নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰিছে গৌৰৱ গগৈয়ে। বৰ্তমান কলিয়াবৰ সাংসদ গৌৰৱ গগৈয়ে সকলো হকাই হতচকিত কৰি টিকটৰ বাবে জনাইছে আবেদন। প্ৰজিৎ বৰদলৈ, ৰকিবুল হুছেইনক লেং মাৰি নগাঁৱৰ পৰা সাংসদ হোৱাৰ মন মিলিছে গৌৰৱ গগৈয়ে। ইতিমধ্যে গৌৰৱ গগৈয়ে জমা দিছে আবেদন পত্ৰ, কিন্তু বিদ্ৰোহী সংবাদৰ ভয়ত কংগ্ৰেছে ৰাজহুৱা কৰা নাই গৌৰৱ গগৈৰ আবেদনৰ তথ্য। কংগ্ৰেছৰ আবেদন প্ৰক্ৰিয়াক লৈ কথা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। টিকটৰ ফৰ্ম বিক্ৰী কৰিবলৈ সংগ্ৰাম কৰিবলগীয়া হৈছে কংগ্ৰেছে। 1 লাখ টকীয়া ফৰ্ম বিক্ৰী কৰিবলগীয়া হৈছে, যুঁজিবলগীয়া হৈছে কংগ্ৰেছে। বৰ্তমানলৈ আবেদন পত্ৰ নিয়া 60% আবেদনকাৰীয়ে সংখ্যালঘু অধ্যুষিত এলেকা। ৰাজীৱ ভৱনৰ পৰা পৰ্যায়ত প্ৰায় 80জন কংগ্ৰেছী নেতাই নিছে আবেদন পত্ৰ। ইয়াৰে সৰ্বাধিক আবেদনকাৰী ধুবুৰী সমষ্টিৰ। কেৱল ধুবুৰীতে আবেদন কৰিছে 12গৰাকী প্ৰাৰ্থীয়ে। নগাঁৱত গৌৰৱ গগৈকে ধৰি 4 প্ৰাৰ্থীৰ আবেদন। সংসদ কাণ্ডৰ আৰু এজনক গ্ৰেপ্তাৰ, কৰ্ণাটকৰ অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ পুত্ৰ গ্ৰেপ্তাৰ। কৰ্ণাটকৰ বগলকোটৰ পৰা গ্ৰেপ্তাৰ ডি মনোৰঞ্জনৰ সহপাঠী আছিল যুৱকজন। ললিত ঝা নহয় মনোৰঞ্জন ডি আছিল সংসদ কাণ্ডৰ মাষ্টাৰ মাইণ্ড। সংসদ কাণ্ডত অভিযুক্তক জেৰাৰ পিছতে পোহৰলৈ আহিছে সংসদ কাণ্ডৰ আঁৰৰ কাহিনী। মনোৰঞ্জনে সংসদ কাণ্ডৰ বাবে সকলোকে উচতনি দিছিল। সমগ্ৰ কাণ্ডৰ তদাৰক কৰিছিল মনোৰঞ্জন ডিয়ে। আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব আটাইকেইজন অভিযুক্ত। বিৰোধী সাংসদক নিলম্বনৰ প্ৰতিবাদত ইণ্ডিয়া ব্লকৰ বিশাল পদযাত্ৰা। সংসদ ভৱনৰ পৰা বিজয় চকলৈ পদযাত্ৰা বিৰোধীৰ। বিৰোধী ইণ্ডিয়াৰ সকলো সাংসদে অংশগ্ৰহণ কৰিছে পদযাত্ৰা। যন্ত্ৰ মন্ত্ৰৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰিকল্পনা বিৰোধীৰ। সংসদ ভৱনৰ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ তলত প্ৰতিবাদ। আজি ইণ্ডিয়া মিত্ৰদল ফ্ল'ৰ লিডাৰ বৈঠক, মল্লিকাৰ্জুন খাৰ্গেৰ কাৰ্যালয়ত বৈঠক। কাইলৈ সংসদৰ শীতকালীন অধিৱেশনৰ অন্তিমটো দিন। এতিয়ালৈকে 143জন সাংসদক নিলম্বন কৰা হৈছে।
গুৱাহাটী চোৰৰ উপদ্ৰৱ বিস্ফোৰৰ বিধায়ক আৱাসৰ সমীপৰ শিৱ মন্দিৰৰ চুৰিকাণ্ড ৰাজপথৰ কাষতে শিৱ মন্দিৰত গোভাই চুৰিয়াই চলালে লুটপাট আৰক্ষীয়ে গিজগিজাই থকা বিস্ফোৰণত এই কাণ্ডক লৈ চাঞ্চল্য শিৱ মন্দিৰৰ দানপাত্ৰ ভাঙি চুৰিয়াই লুটিলে মন্দিৰৰ সা সামগ্ৰী ধন দিছপুৰ থানাৰ সমীপৰ চুৰিকাণ্ডক লৈ তীব্ৰ চাঞ্চল্য দুৰ্বৃত্তৰ কোনো সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে মঙ্গাংগৰ যোগীসোপাত লাটমণ্ডলসহ মাটিৰ দালালক গ্ৰেপ্তাৰ লাটমণ্ডল শামসুল হক তালুকদাৰক গ্ৰেপ্তাৰ আৰক্ষীৰ বৈটামাৰী ৰাজহ চক্ৰৰ লাটমণ্ডল শামসুল হক তালুকদাৰ পালাপাৰাৰ মাটিৰ দালাল আনোৱাৰ হুছেইনকো গ্ৰেপ্তাৰ দালাল আনোৱাৰ হুছেইনে কৰেয়া পাহাৰৰ পৰা এগৰাকী মহিলাৰ পাঁচ বিঘা মাটি জালিয়াতিৰে আন এগৰাকী মহিলাৰ নামত নামজাৰি কৰিছিল ঘটনাৰ সৈতে জড়িত লাটমণ্ডল শামসুল হকক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে মাটিৰ দালালৰ বিৰুদ্ধে কঠোৰ যোগীসোপা আৰক্ষী দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ কেৰালাত পুনৰ তিনিজন কোভিড আক্ৰান্তৰ মৃত্যু হৈছে এতিয়ালৈকে কোভিডৰ মৃত্যুৰ সংখ্যা দহজন চৌবিছ ঘণ্টা নতুনকৈ কোভিডত আক্ৰান্ত হোৱা 614 জন কেৰালাত সৰ্বাধিক কোভিড আক্ৰান্তৰ সংখ্যা কেৰালাতে চৌবিছ ঘণ্টা 300 জন নতুনকৈ আক্ৰান্ত হৈছে দেশত সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা 2669 জন তামিলনাডুত 13 জন মহাৰাষ্ট্ৰত 11 জন কৰ্ণাটকত 9 জন আক্ৰান্ত তেলেংগানাৰ পুডুচেৰীত 4 জনকৈ আক্ৰান্ত হৈছে চিআইডিৰ কাৰ্যালয়ত হাজিৰ সহকাৰী নিয়োগ বিষয়া বিকাশ শৰ্মা আৰু এ পি এছ নীলাঞ্জল গগৈ বক্ৰপথৰে এ পি এছ চিতে চাকৰি লৈছিল দুই বিষয়া এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল দুই তথাকথিত বিষয়া চাকৰিৰ পৰা নিলম্বন কৰা হৈছে এ পি এছ নীলাঞ্জল গগৈ দুয়োগৰাকী বিষয়াকে এছ আই টিয়ে মাৰাথান জেৰা চলাইছে নীলাঞ্জল গগৈয়ে ইংৰাজী লাভ কৰিছিল 125 নম্বৰ ৰাকেশ পালৰ আশীৰ্বাদত সেই নম্বৰ বৃদ্ধি হৈছিল 175লৈ বিকাশ শৰ্মাই ইংৰাজী বিষয়ত লাভ কৰিছিল মাত্ৰ 55 নম্বৰ আৰু সেই নম্বৰ বৃদ্ধি হৈছিলগৈ 202 ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰত বিকাশে লাভ কৰিছিল 68 নম্বৰ কেবুলেশ্যন চিটত 111 নম্বৰ বৃদ্ধি কৰা হৈছিল অপহৰণৰ ভাবুকিৰ পিছত অৱকাৰ এগৰাকী কলেজীয়া ছাত্ৰীৰ ৰহস্যজনক আত্মহত্যাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ কলেজীয়া ছাত্ৰীগৰাকীক ইঞ্জামুল নামৰ এজন যুৱকে কেইবাদিনো অপহৰণৰ ভাবুকি দিছিল কেইবাদিনো কলেজলৈ যোৱাৰ পথত অশ্লীল ইংগিত দিছিল ইঞ্জামুলে অভিযুক্ত ইঞ্জামুল দবকা আৰক্ষী থানাৰ গাড়ী চালক অপহৰণৰ ভাবুকি পাই পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰি ছাত্ৰীগৰাকী আত্মহত্যা কৰাৰ অভিযোগ পৰিয়ালৰ গাড়ী চালক ইঞ্জামুলৰ বিৰুদ্ধে মোৰাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে পৌৰ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ দীৰ্ঘদিনীয়া দাবীসমূহ সমাধানৰ দাবীত ধৰ্ণা কাৰ্যসূচী কামৰূপ মহানগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচীৰ কৰ্মচাৰীসকলৰ আজিৰে পৰা দুদিনীয়াকৈ চলিব এই ধৰ্ণা কাৰ্যসূচী জুৰিয়াৰ কাষৰীত চোৰাং চিকাৰীৰ বিৰুদ্ধে বন বিভাগৰ অভিযানত উদ্ধাৰ কৰা হৈছে 17টাকৈ বনৰীয়া চৰাই লাওখোৱা অভয়াৰণ্যৰ কাষৰ সুতিৰপাৰ কাষৰী বৰুণগুৰি ন পুতালজৰ শালপাৰা আদি গাঁৱৰ চোৰে চোৰাং চিকাৰীৰ পৰা ধৰিছিল এই চৰাইবোৰ গোপন খবৰৰ ভিত্তিত বন বিভাগে চলাইছিল অভিযান অভিযানকালত চোৰাং চিকাৰীৰ পৰা 10টাকৈ ডাউক 5টা কাম চৰাই 2টা খৰালি হাঁহ উদ্ধাৰ কৰিছে বন বিভাগে উদ্ধাৰ কৰা চৰাইকেইটা লাওখোৱা অভয়াৰণ্যত এৰি দিয়ে বন বিভাগে মানুহ 3 নং কলনীৰ ভয়ংকৰ অগ্নিকাণ্ডত জাগ হ'ল 3টাকৈ বাসগৃহ শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ স্থানীয় ৰাইজৰ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত ডিফুৰ তাৰালাংচৰ 827 বিঘাৰ বিশাল মহোৎসৱস্থলীত 50 সংখ্যক কাৰ্বি যুৱা মহোৎসৱৰ আয়োজন অহা 12-ৰ পৰা 19 জানুৱাৰীলৈকে উখল মাখল হৈ থাকিব ডিফুৰ তাৰালাংচৰ বাকৰি মহোৎসৱটিৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ উপৰিও কেইবাগৰাকীও ৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূতে প্ৰায় 13 কোটি টকাৰ বাজেটেৰে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কাৰ্বি যুৱ মহোৎসৱৰ মহোৎসৱস্থলীত ৰাষ্ট্ৰপতিৰ উপস্থিতিত 1 লাখ লোকে অংশগ্ৰহণ কৰিব পৰাকৈ এখন খেলপথাৰো সাজু কৰি তোলা হৈছে ৰাষ্ট্ৰপতিক 5,000 লোকশিল্পীয়ে লোকনৃত্যৰে মহোৎসৱটিলৈ আদৰণি জনাব মহানগৰীৰ হোটেল পেলেচিউত 22 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰলৈ উইণ্টাৰ কাৰ্নিভেল 2023 সপ্তমৰ বাবে অনুষ্ঠিত কৰা হৈছে উইণ্টাৰ কাৰ্নিভেলৰ বাবে অতি সুন্দৰকৈ সজাই তোলা হৈছে হোটেলখন মাইহাটা চাৰিআলিৰ শ'ল মাৰি দিয়া অঘটন ড্ৰাগছ খাবলৈ নাপায় জহিৰুল ইছলাম নামৰ যুৱকৰ আত্মহত্যা নিজৰ ঘৰ পিছফালৰ এজোপা গছত চিপ লৈ আত্মহত্যা কৰিছে ড্ৰাগছ আসক্ত যুৱকজনে শতাধিক শ্ৰমিকক ভাতে মৰা ষড়যন্ত্ৰ চাংচাৰীৰ কটা মূৰত অৱস্থিত মাষ্টাৰ বিয়েৰ কোম্পানীৰ শ্ৰমিকক আগতীয়াকৈ নজনোৱাকৈ বিয়েৰ কটিয়ে বন্ধ কৰিছে উৎপাদন যাৰ ফলত কৰ্মহীন হৈ পৰিছে প্ৰায় 5 শতাধিক শ্ৰমিক কোম্পানীটোৰ বিৰুদ্ধে প্ৰতিবাদ শ্ৰমিকসকলক অলিম্পিক জয়ী সাক্ষী মালিকৰ মল্লযুদ্ধ ত্যাগৰ কথা ঘোষণা ভাৰতীয় মল্লযুঁজ সংস্থাৰ সভাপতি হিচাপে বিতৰ্কিত ব্ৰিজভূষণৰ অনুগত সঞ্জয় সিং নিৰ্বাচিত হোৱাৰ পিছতে ঘোষণা সাক্ষীৰ বিশ্বভূষণৰ সভাপতি পদৰ পৰা অপসাৰণৰ আন্দোলনৰ নেতৃত্ব প্ৰদান কৰিছে সাক্ষী মালিকে সঞ্জয় সিঙক মল্লযুঁজ সংস্থাৰ সভাপতিৰূপে মানি ল'ব খোজা নাই সাক্ষীয়ে নাৰাংগী সেনা শিবিৰৰ আৰ্মি স্কুলৰ নিযুক্তি পৰীক্ষা নানৰ নামত পৰীক্ষা দিবলৈ আহি আৰক্ষী জালত পৰিছে 2 ভুৱা পৰীক্ষাৰ্থী তৃতীয় পৰীক্ষাৰ্থী 2 হৈছে হাৰিয়ানাৰ সন্দীপ কুমাৰ আৰু ৰাজেশ কুমাৰ পৰীক্ষাৰ্থী 2 অস্ত্ৰোপচাৰ কৰি কাণত মাইক্ৰফোন স্থাপন কৰি নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল শোণাপুৰত পৰিবহণ বিভাগৰ পথ সজাগতা সভা শীতকালৰ আগমনত কুঁৱলীৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথত বৃদ্ধি পাইছে দুৰ্ঘটনা পথ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে শোণাপুৰৰ চালকসকলৰ সৈতে মত বিনিময় কৰিছে পৰিবহণ বিষয়া হিমাংশু দাসে বনভোজ দলৰ গাড়ী চালকসকলক মদ্যপান কৰি গাড়ী নচলাবলৈ আহ্বান
কার্বি আংলং স্বায়ত্তশাসিত পরিষদের সিএম দুলিরাম ৰংহাঙৰ সংবাদ মেল পরিষদের নির্বাচনের সময়ছোৱাত শাসক দলটোৱে প্রদান করা প্রতিশ্রুতি অনুসরি আটাইকেইটা সমষ্টিতে গ্রহণ করা হৈছে উন্নয়নমূলক কাম কাজের খতিয়ান দাঙি ধরেছে দুলিরাম ৰংহাঙে। ডিফু তাৰালাংছোত সংবাদ মেল অনুষ্ঠিত করে ঐক্য বিজয় সমৃদ্ধি সমাবেশৰ সফল সামৰণিৰ বাবে কার্বি আংলংবাসী রাইজক ধন্যবাদ জ্ঞাপন করেছে পরিষদখনৰ মুখ্য কার্যবাহী সদস্য দুলিরাম ৰংহাঙে। মহানগরী পাণ্ডু কলেজত ভারত আর ভূটানের আন্তঃরাষ্ট্রীয় সাংস্কৃতিক বিনিময় কার্যসূচী বিশ্বর দৃষ্টিভঙ্গীক আঁকুয়ালি লৈ পাণ্ডু কলেজে শেহতীয়াক ভূটান ইন্ডিয়া ফ্রেন্ডশিপ এসোসিয়েশনের সঙ্গে এক বুঝাবুঝি চুক্তি স্বাক্ষর করেছে। এই সহযোগিতার লক্ষ্য লৈছে ভূটানক উচ্চ শিক্ষানুষ্ঠানসমূহের সঙ্গে সঠিক আর সাংস্কৃতিক আদান প্রদান লাভান্বিত করা। লোকসভা নির্বাচনের আসন সন্দর্ভত হিমন্ত বিশ্ব শর্মা করা ভবিষ্যৎবাণী কটাক্ষ কংগ্রেস বিহানী দলের দলপতি দেবব্রত শইকীয়া কয় যে গণতন্ত্র ধ্বংস করবলে লাগি আছে, গতি ভবিষ্যতে এনেকা 11.5, 9.5, 12 আদি সাংখ্যিক আসন পাব পারে। হোজাত গীতাশ্রম ন্যাসর সৌজন্যত গীতা জয়ন্তী উদযাপন এদিনিয়া কার্যসূচীর উদযাপিত অনুষ্ঠানত উপস্থিত না থাকে মাজুলীর দক্ষিণপাট সত্রর সত্রাধিকার ননী গোপাল গোস্বামী। কার্যসূচীর বহুসংখ্যক ছাত্রছাত্রী সহ বিভিন্ন স্থানের 2,000+ ভক্তপ্রাণ রাইজ উপস্থিত থাকে। বিশ্বনাথর ধুলির খেরবাড়ীত এখন চলন্ত ভলভো গেডারত অগ্নিকাণ্ড, বালিচাঙর পাভৈ সংযোগী পথটির নির্মাণ কার্য চলি থাকার সময়সতে সংঘটিত হয়েছে অগ্নিকাণ্ড। পথটির সাইড বাম সমান করে থাকা চলন্ত অবস্থায় গাড়িখনত লাগি জুই, সৌভাগ্যক্রমে চালকজন রক্ষা পড়ছে। কার্বি আংলংর পার্কর দবকালো নির্মাণ হয়ে থাকা চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথ নির্মাণত বিসঙ্গতি, মেসার্স মেটা কনস্ট্রাকশন নামের কোম্পানিটে অতি নিম্নমানের সামগ্রী ব্যবহার করে পথটি নির্মাণ করার গুরুতর অভিযোগ উত্থাপন করেছে রাইজে। বিলাসীপাড়ার পুরনি বজারের সরকার কমপ্লেক্সর খাজানা জুয়েলারি চুরিকাণ্ড, চোরাই লুটি নিলে জুয়েলারিখনের প্রায় 25,00,000 টাকার সোনার উপর আলোকার, সমগ্র চুরিকাণ্ড দৃশ্যবন্দী সিসি ক্যামেরাত, বিলাসীপাড়া আরক্ষীর নিষ্ক্রিয় ভূমিকার বিরুদ্ধে ক্ষোভ স্থানীয় রাইজ। কলিয়াবর চোরর সন্ত্রাস, ঘর কোনো নথকার সুযোগত কলিয়াবর গাড়ীপুরি গাঁর তগর শইকীয়ার ঘর চোরর সাফাই অভিযান, চোরাই লই গেল নগদ ধন, সোনার অলঙ্কার, লগতে ভূ কাপড় কানি। ঘটনা সন্দর্ভত জকলা বন্ধ আরক্ষীয়ে তদন্ত আরম্ভ করেছে। মানসর নারায়ণগুড়ি বনভোজস্থলীত বনভোজকারীর ভিড়, ডিসেম্বর মাহ অহার লগে বনভোজকারী দলে সমূহে ভিড় করেছে মানসর নারায়ণগুড়ি বনভোজস্থলীত, সকলে নাচি বাকি লগে ভগে ভাত এসাজ খাই আনন্দত আত্মহারা হয়ে পড়েছে। লামডিং বনাঞ্চলত গরু চড়াবলে গিয়ে নির্দেশ হয়েছে, তিনি ব্যক্তি আর এজনের মৃতদেহ উদ্ধার করা হয়েছে। নখুটি পহরা চকীর থেদং নলা অঞ্চলত উদ্ধার করা হয়েছে মৃতদেহ, মৃত ব্যক্তিগী নখুটি অঞ্চলের আব্দুল কুদ্দুস বলে চিনাক্ত করা হয়েছে। কিন্তু বর্তমানে সন্ধান নাই নুরুল হুসেইন আর আইনুলর, গরু চড়াবলে গিয়ে অতি রহস্যজনকভাবে সন্ধানহীন হয়ে পড়েছিল তিনজন। শেহতীয়াক আব্দুল কুদ্দুস মৃতদেহ উদ্ধার, নুরুল আর আইনুলর মৃতদেহ বিচারি অব্যাহত রাখিছে অভিযান। ক্ষেত্রীর দ পতাত নৃশংস হত্যাকাণ্ডের মূল অভিযুক্ত হিতেশ্বর দাসক গ্রেপ্তার, মঙ্গলবার নিশা পত্নী দীপ্তি বড়ো দাসক হত্যা করেছিল হিতেশ্বরে, ক্ষেত্রীর চক্ষুরার লোকর ঘর আত্মগোপন করে থাকা অবস্থাত গ্রেপ্তার করা হয়েছে হিতেশ্বরক। মৌ পালন করে স্বাবলম্বনের নির্দেশনা দাঙি ধরেছে নুমলীগড়ের এজন কৃষকে, নিজের ঘর বাড়িতে 70-80 বাহ মৌ পালনে মাত্র 3-4 মাহতে 4-5 লাখতকৈ অধিক উপার্জন করবলে সক্ষম হয়েছে রাজীব চেতিয়া নামের কৃষকজনে। সমগ্র রাজ্যের লগতে ভারতের বিভিন্ন স্থানলৈ প্রেরণ করা হয়েছে উৎপাদিত মৌ। চামগুৰি বাজিয়া গাঁও উন্নয়ন খণ্ডৰ অন্তৰ্গত ৰঙাগড়া গাঁও পঞ্চায়তত দুর্নীতির অভিযোগ, আঁচনির কামত বিভিন্ন দুর্নীতির সমান্তরালকৈ এগৰাকী বিধবা মহিলাক প্রতারণার অভিযোগ পঞ্চায়তৰ সভানেত্রী মমি বৰা আৰু আঞ্চলিক সদস্য বিটু দাসগুপ্তাৰ বিৰুদ্ধে। গতকাল পানী যোগান আঁচনিত 7 মাহ কাম কৰা মহিলাগৰাকীক চাকৰি নিয়মীয়া কৰি নিদিয়াৰ অভিযোগ, ভুৱা প্ৰতিশ্ৰুতিৰে বিধবা মহিলাগৰাকীক 7 মাহে কাম কৰোৱা অন্য এজন যুৱকক চাকৰিটো দি দিয়াৰ অভিযোগ উঠিছে। তামুলপুৰ কুমাৰীকাটা আঞ্চলিক নিখিল বড়ো ছাত্র সন্থাৰ 50 সংখ্যক বার্ষিক অধিবেশনৰ সামৰণি, বিটিআৰত অতি শীঘ্ৰে নিম্ন আৰু উচ্চ মাধ্যমিক শিক্ষক নিযুক্তিৰ দাবী নিখিল বড়ো ছাত্র সন্থাৰ সভাপতি দীপেন বড়োৰ। বড়োলিয়ান বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্র ছাত্ৰীয়ে 3 বছৰ ধৰি মাৰ্কশ্বীট চাৰ্টিফিকেট নোপোৱা বিষয়টো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। শোণিতপুৰ লোকসভা সমষ্টিৰ বাবে টিকট বিচাৰি আবেদনৰ প্ৰপত্ৰ দাখিল কৰিছে ৰঙাপাৰা সমষ্টিৰ বিধায়ক প্ৰাক্তন বিধায়ক অভিজিত হাজৰিকাই। আবেদনৰ প্ৰপত্ৰ দাখিল কৰি অভিজিত হাজৰিকাই ক'লে পল্লৱলোচন দাস এইবাৰ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। আন্তঃৰাষ্ট্ৰীয় কাৰাটে চেম্পিয়নশ্বিপত উজলিল কলিয়াবৰ 11 গৰাকী কাৰাটে খেলুৱৈ, শেহতীয়াকৈ ত্ৰিপুৰাত অনুষ্ঠিত ছাউথ এছিয়া কাৰাটে চেম্পিয়নশ্বিপ 2023ত অংশগ্ৰহণ কৰি কলিয়াবৰ 11 গৰাকী কাৰাটে খেলুৱৈ অৰ্জন কৰিছে পদক। কাৰাটে চেম্পিয়নশ্বিপত 4টা স্বৰ্ণ, 4টা ৰূপ আৰু 3টা ব্ৰঞ্জৰ পদকসহ মুঠ 11টা পদক অৰ্জন কৰিছে কলিয়াবৰৰ কাৰাটে দলটোৱে। প্ৰশিক্ষক বিপ্লৱ কুমাৰ শইকীয়াৰ নেতৃত্বত ফিট ৱেভ কাৰাটে একাডেমীৰ এই 11 গৰাকী খেলুৱৈৰ সাফল্যত এতিয়া গৌৰৱান্বিত হৈ পৰিছে কলিয়াবৰবাসী ৰাইজ। জামুগুৰিহাটত অগ্নিকাণ্ডত দুৰ্বৃত্ত খেৰৰ মাজত মেজি জ্বলালে জুই, বাসু হেমৰেণ নামৰ যুৱকজনৰ ঘৰৰ কাষতে থকা ধান খেৰৰ মেজিত দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ ফলত ডাউডাকৈ জ্বলি উঠে খেৰৰ মেজি।
দিশপুৰ আৰক্ষীক চিনিয়ে যে গভাইত চোৰৰ দিশপুৰ আৰক্ষীৰ থানাৰ পৰা বিশ মিটাৰ নিলগত চুৰি গণেশগুৰিত কাপোৰৰ গুদামত চোৰৰ চাফাই অভিযান চোৰে লুটি নিলে পাঁচ লাখ টকাৰ কাপোৰ এজাহাৰ দিয়াৰ আঠ ঘণ্টাৰ পিছত উপস্থিত নহল দিশপুৰ আৰক্ষী প্ৰিয়তোষ বিশ্বাস নামৰ ব্যৱসায়ীৰ গুদামৰ পৰা চোৰে লুটি নিলে পাঁচ লাখ টকাৰ কাপোৰ ঘটনা সন্দৰ্ভত দিশপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী ব্যৱসায়ী প্ৰিয়তোষ বিশ্বাসে খবৰ দিয়াৰ পিছতো বহু পলমকৈ ঘটনাস্থলীত দিশপুৰ আৰক্ষী উপস্থিত হোৱাৰ অভিযোগ উঠিছে গুদামটোত আছিল আন চাৰি ব্যৱসায়ীৰ লক্ষাধিক টকাৰ কাপোৰ কিন্তু ৰহস্যজনকভাৱে আন ব্যৱসায়ীৰ কাপোৰত হাত নিদিলে দুষ্ট চক্ৰই ব্যক্তিগত শত্ৰুতাৰ বাবে প্ৰিয়তোষ বিশ্বাসৰ পাঁচ লাখ টকাৰ কাপোৰ চুৰি হোৱাৰ সন্দেহ কৰা হৈছে শিৱসাগৰত গভীৰ অনিশ্চয়তা চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ বন্ধ হৈ পৰিছে শিৱসাগৰ জিলাৰ জাজিৰ পৰা ডিমৌলৈকে চৌৰাল্লিছ কিলোমিটাৰ দৈৰ্ঘৰ চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য জি ডি চি এল আৰু বি এছ ডি ঠিকাদাৰ প্ৰতিষ্ঠানৰ পিছত এইবাৰ শিৱা হৰলাল কাক ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ কাম এৰি গুচি যোৱাৰ সিদ্ধান্ত লৈছে ইয়াৰে পৰিপ্ৰেক্ষিতত চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য কেতিয়া সম্পূৰ্ণ হ'বগৈ তাৰ কোনো নিশ্চয়তা নোহোৱা হৈছে বিগত 21 দিন ধৰি নিৰ্মাণ কাৰ্য বন্ধ কৰি থোৱাৰ পিছত কাম এৰাৰ সিদ্ধান্ত লোৱা থলুৱা উপ ঠিকাদাৰ প্ৰতিষ্ঠান শ্ৰমিকসকলৰ মাজতো লাগিছে হাহাকাৰ পূৰ্বৰ জি ডি চি এল কোম্পানীটোৱে চৰম বিসংগতিমূলকভাৱে নিৰ্মাণ কাৰ্য কৰিও কোটি কোটি টকালৈ উদ্ধাৰ হোৱাৰ ফলতে আগৰ নিবিদা মূল্যত কাম কৰাটো সম্ভৱ নহয় বুলি উল্লেখ কৰি কাম নকৰাৰ সিদ্ধান্ত লৈছে শিৱা হৰলালকা প্ৰতিষ্ঠানে প্ৰমোদ বড়োৰ গৃহ সমষ্টি তামোলপুৰৰ বৰখাটাত বি পি এফৰ বিষয়া যোগদান কাৰ্যসূচী এগৰাকী প্ৰাক্তন ই চি এছ বিষয়াৰ লগতে 400+ লোকে যোগদান কৰে হাগ্ৰামা বাহিনীত হাগ্ৰামা মহিলাৰ উপস্থিতিত অনুষ্ঠিত হয় বি পি এফৰ যোগদান কাৰ্যসূচী অনুষ্ঠানত অংশগ্ৰহণ কৰি বি টি চি প্ৰধান প্ৰমোদ বড়োক তীব্ৰ কটাক্ষ কৰিছে হাগ্ৰামাই প্ৰমোদ বড়োক কটাক্ষ কৰি হাগ্ৰামাই ক'লে ইউ পি পি এলৰ সভাত নগ'লে কোনো লোকে নাপায় অৰুণোদয় আঁচনি মহিলাসকলে নাপায় 70,000 টকা নাপায় চৰকাৰী ঘৰ আনহাতে চন্দন ব্ৰহ্মৰ সন্দৰ্ভতো তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰীয়ে পবিত্ৰ বৰদিনলৈ মাজত মাত্ৰ 3 দিন বৰদিনক লৈ ব্যস্ততা বাঢ়িছে খ্ৰীষ্টান ধৰ্মী লোকসকলৰ মাজত গোৱালপাৰা জিলাৰ ৰাজ্যৰ ভিতৰতে পৰিষ্কাৰ গাঁও ৰাংচাপাৰাত বৰদিনৰ ব্যস্ততা গাঁওখনৰ লগতে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰ গোটেই গাঁৱত বছৰ পৰ্যটকৰ আক্ৰমণ ঘটে শিৱসাগৰ আটাচুৰ প্ৰতিবাদ ৰুদ্ধ কৰাৰ কৌশল প্ৰশাসনৰ 5 গৰাকী আটাচু নেতাক বন্ড চাইন কৰাবলৈ তলব কৰিছে প্ৰশাসনে আটাচু নেতা অখিল আহোম সুমিত কুমাৰ চন্দিকৈ দীপু শইকীয়া জিতৰাজ কোঁৱৰ আৰু কৌশিক গগৈক বন্ড চাইন কৰিবলৈ তলব কৰা হৈছে শিৱসাগৰ যমুনা বেদখলমুক্ত কৰাৰ দাবীত প্ৰতিবাদ অব্যাহত ৰখাত বন্ড স্বাক্ষৰৰ বাবে হেঁচা প্ৰশাসনৰ আইন শৃংখলা যাতে বিঘ্নিত নকৰে তাৰ বাবে বন্ড স্বাক্ষৰ কৰিবলৈ তলব কৰিছে 5 নেতা জলসিঞ্চন বিভাগৰ ঘুচখোৰ কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাস গ্ৰেপ্তাৰ হোৱাৰ পিছতে তেওঁ পঢ়া বৰপেটা বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰতিক্ৰিয়া বিদ্যালয়খনৰ পৰা 1984 চনত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছিল সঞ্জীৱ কুমাৰ দাস ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে অৱসৰপ্ৰাপ্ত শিক্ষক তথা শিক্ষাৰত্ন বঁটা প্ৰাপক অক্ষয় কুমাৰ মিশ্ৰই যোৰহাটৰ বিস্ফোৰণ কাণ্ডত গ্ৰেপ্তাৰ হৈছে এজন যুৱক ধৃত যুৱকজন হৈছে উজনিৰ কেবাংগাঁৱৰ জুমন বৰা আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে জুমন বৰাক কেইবাবাৰো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জুমন বৰাক প্ৰায় এমাহ পূৰ্বে জেলৰ পৰা ওলাই আহিছিল জুমন নগাঁও নিশা আৰক্ষীৰ জোৱানৰ উদ্ভণ্ডালি নিশা মদ্যপান কৰি নিজকে নগাঁৱৰ এ এছ পি প্ৰণৱ কলিতাৰ দেহৰক্ষী বুলি জাহিৰ কৰিছে হতাহতে লিপ্ত হৈছে জোৱানজন উদ্ভণ্ডালি কৰা জোৱানজনৰ নাম হৈছে শফিকুল ইছলাম পূৰ্ব অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ দীৰ্ঘদিনীয়া দাবী সমাধানৰ দাবীত কামৰূপ জিলাৰ সদৰ আমিন গাঁৱত ধৰ্ণা কাৰ্যসূচী জিলা আয়ুক্ত কৰ্মচাৰীৰ গ্ৰেড পে বৃদ্ধি কৰা এন পি এছৰ সলনি অ' পি এছ প্ৰৱৰ্তন কৰা আয়ুক্ত কাৰ্যালয়ত খালী হৈ থকা পদসমূহ পূৰণৰ দাবী এই প্ৰতিবাদ বিশ্বনাথ জিলা উপায়ুক্ত কাৰ্যালয়তো জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ দুদিনীয়াকৈ আহ্বান জনোৱা দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ বাহাল কৰাৰ দাবীত অব্যাহত আছে প্ৰতিবাদ ধৰ্ণাৰ সময়ছোৱাত অচল হৈ পৰে প্ৰশাসনৰ কাম কাজ বঙাইগাঁৱত উৎখাত অবৈধ কাঠফলা মিল কাকৈজনা সংৰক্ষিত বনাঞ্চলৰ আয়ুক্তৰ নেতৃত্বত অভিযান অভিযানত জব্দ অবৈধ কাঠৰ মিলৰ লগতে বৃহৎ পৰিমাণৰ চোৰাং কাঠৰ কুণ্ডা জব্দকৃত কাঠৰ কুণ্ডাখিনিৰ বজাৰ মূল্য লক্ষাধিক টকা দক্ষিণ কামৰূপৰ মিৰ্জাত বিকশিত ভাৰতৰ সংকল্প যাত্ৰাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ চৰকাৰী বিভিন্ন আঁচনিৰ সজাগতাৰ উদ্দেশ্যৰে অনুষ্ঠিত হৈ আহিছে এই বিকশিত ভাৰতৰ সংকল্প যাত্ৰা পূৰ্ব অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ আহ্বান মৰ্মে বৰপেটা জিলা আয়ুক্ত কাৰ্যালয়তো ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ প্ৰশাসনীয় কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী পূৰণৰ দাবী দুঘণ্টীয়া কৰ্মবিৰতি পালনেৰে ধৰ্ণা কৰ্মচাৰীসকলৰ শিৱসাগৰ ভলীবল ক্লাবৰ উদ্যোগত দ্বিতীয় আমন্ত্ৰণমূলক প্ৰাইজমানী ফুটবল প্ৰতিযোগিতা শিৱসাগৰ বৰ্ডিং খেলপথাৰত অহা 22 আৰু 23 ডিচেম্বৰত অনুষ্ঠিত হ'ব ভলীবল প্ৰতিযোগিতা শেহতীয়াকৈ জাগীৰোডৰ লগতে সমগ্ৰ ৰাজ্যবাসীলৈ আহিছে ভাল খবৰ কিয়নো কাগজকলৰ ভূমিত টাটাৰ বৃহৎ উদ্যোগ স্থাপনৰ বাবে ইতিমধ্যে প্ৰস্তাৱ দাখিল কৰিছে ভাৰত চৰকাৰক প্ৰায় 40,000 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ছেমি কণ্ডাক্টৰ নিৰ্মাণ প্ৰকল্পত সংস্থাপন লাভ কৰিব ৰাজ্যৰ বহু শিক্ষিত যুৱক যুৱতীয়ে পূৰ্ব অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ আহ্বান মৰ্মে ধুবুৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ জিলা প্ৰশাসনিক কৰ্মচাৰীসকলৰ শিক্ষাগত অৰ্হতা অনুসৰি দৰমহা গাঁথনি চৰকাৰে দিয়াৰ দাবীত সাব্যস্ত কৰা হয় প্ৰতিবাদ
গোলাঘাটৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখতো সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ প্ৰতিবাদ, সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ দীৰ্ঘদিনীয়া দাবীসমূহ সমাধানৰ দাবী, ধৰ্ণা কাৰ্যসূচী, জিলা আয়ুক্ত কাৰ্যালয়ৰ অধীক্ষক আৰু গাণনিকৰ পদ সৃষ্টি, এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ প্ৰচলন কৰাৰ লগতে বিভিন্ন দাবীত প্ৰতিবাদ কৰ্মচাৰীসকলৰ। শিলচৰ চিভিল হস্পিটেলত নিৰাপত্তাৰক্ষীৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ। শিলচৰ চিভিল হস্পিটেলত নিৰাপত্তাৰক্ষীক আক্ৰমণ কৰা ব্যক্তিজনক আটক কৰি গতাই দিয়া হয় শিলচৰ আৰক্ষী। দীৰ্ঘদিন ধৰি আৰক্ষীৰ মূৰৰ কামৰণি হৈ পৰা কুখ্যাত ডকাইতে ড্ৰাগছৰ পাইকাৰী বিক্ৰেতা ছেলিম উদ্দিন অৱশেষত জালত পৰিছে যুৰি আৰক্ষীৰ। আৰক্ষীৰ অভিযানত কুখ্যাত ড্ৰাগছ ব্যৱসায়ী ছেলিম উদ্দিনৰ লগতে আটক আন দুজন সহযোগীয়ে ড্ৰাগছ ব্যৱসায়ী তিনিৰ পৰা জব্দ কৰা হৈছে নগদধনৰ লগতে তিনিটাকৈ চাবোনৰ বাকচ। তিতাবৰতো সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ ধৰ্ণা কাৰ্যসূচী। তিতাবৰ মুখ্যমাধিপতি কাৰ্যালয় চৌহদত কেইবাটাও দাবী লৈ সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী ৰূপায়ণ কৰিছে দুঘণ্টা অৱস্থান ধৰ্মঘট কাৰ্যসূচী। কাজিৰঙাত সাতদিনীয়াকৈ অনুষ্ঠিত হৈছে চিল্ক এণ্ড ডাই ফেষ্টিভেল। কাজিৰঙাৰ বগৰীজুৰি থকা আয়ুৰা নামৰ ব্যক্তিগত পৰ্যটন নিৱাসৰ চৌহদত অনুষ্ঠিত হৈছে এই ফেষ্টিভেল। স্থানীয় শিপিনী উৎসাহিত কৰাৰ লক্ষ্যৰে অষ্টমবাৰৰ বাবে আয়োজন কৰা হৈছে এই চিল্ক এণ্ড ডাই ফেষ্টিভেল। চিল্ক এণ্ড ডাই ফেষ্টিভেলত অসম তথা উত্তৰ পূবৰ 25খনতকৈ অধিক থলুৱা সামগ্ৰী বিপণীয়ে ভাগ লৈছে। ফেষ্টিভেলে কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক আকৰ্ষণ কৰিব বুলি আশাবাদী উদ্যোক্তাসকল। চীনত সোমবাৰে অহা ভয়ংকৰ ভূমিকম্পত মৃত্যু হোৱা লোকৰ সংখ্যা 131জনলৈ বৃদ্ধি পাইছে। আহতৰ সংখ্যা বৃদ্ধি পাইছে প্ৰায় 500লৈ। বহুলোকে এতিয়াও মৃত্যুৰে যুঁজিছে। বহু অঞ্চলত এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান। এবাৰ ফাণ্ডত পৰিল DTO। ঘোষ লৈ গ্ৰেপ্তাৰ হ'ল কৰিমগঞ্জৰ জিলা পৰিবহণ বিষয়া আৰু এনফৰ্চমেণ্ট চেকাৰ দুনি তিনিবাৰকৈ জালত পৰিছে কৰিমগঞ্জৰ DTO শ্বাহাবুদ্দিন তাপাদাৰ আৰু এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া। বুধবাৰ প্ৰথমে 10,000 টকা ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল এনফৰ্চমেণ্ট চেকাৰ আবু ছালেহ জাকাৰিয়া। ইয়াৰ পিছতে আবু ছালেহ জাকাৰিয়াৰ ভেষ্যৰ ভিত্তিত কৰিমগঞ্জৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত গ্ৰেপ্তাৰ কৰে DTO শ্বাহাবুদ্দিন তাপাদাৰক। দ্বিতীয় শ্বাহাবুদ্দিন তাপাদাৰৰ কৰিমগঞ্জৰ চৰকাৰী আৱাসৰ লগতে গুৱাহাটীৰ ছয় মাইলৰ ঘৰত অভিযান চলাই দুনি তিনিবাৰকৈ। ছয় মাইলৰ ফকৰুদ্দিন আলী আহমেদ পথৰ চিটি জেন লেনত থকা ঘৰত বুধবাৰে সন্ধিয়া 7 বজাৰ পৰা উৰে নিশা অভিযান চলাই দুনি তিনিবাৰকৈ। গ্ৰেপ্তাৰ হ'ব পৰাই নিলম্বিত ADC সুকন্যা বৰা, CM ভিজিলেন্সৰ ধাৰাবাহিক জেৰাৰ সন্মুখীন সুকন্যা। শুকুৰবাৰে পুনৰ সুকন্যাক হাজিৰৰ নিৰ্দেশ ভিজিলেন্সৰ। বুধবাৰে 7 ঘণ্টা ধৰি জেৰা চলাইছিল সুকন্যাক। দীৰ্ঘ সময় জেৰাৰ অন্তত যাবলগীয়া হয় সুকন্যাক। জেৰাৰ বহুকেইটা প্ৰশ্নৰ লিখিত উত্তৰ দিছে সুকন্যা। এতিয়া সুকন্যাৰ পৰা পাবলৈ আছে বহু তথ্য। সুকন্যাক উপহাৰ দিয়া বাহন সন্দৰ্ভতো হ'ব তদন্ত। বহু আত্মীয়ৰ নামতো সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে। মৰিগত 27 বিঘা মাটি থকাৰ তথ্য লাভ কৰা হৈছে। আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ বাবে বিদায় লৈছোঁ। নমস্কাৰ।